নমস্কার স্বাগতম জানাইছো লৈছো সুপার ফাস্ট এখটা খবর ভিক্টর দাসে লাভ করিলে অন্তর্বর্তীকালীন জামিন গুয়াহাটী উচ্চ ন্যায়ালয়ে অন্তর্বর্তীকালীন জামিন প্রদান করেছে ভিক্টর দাস 29 সেপ্টেম্বর লৈ জামিনত থাকিব ভিক্টর দাস জয়মালাক লৈ গুয়াহাটী উচ্চ ন্যায়ালয়ৰ নিৰ্দেশনা তামিলনাডু সরকারৰ লৈ জাননী জারি উচ্চ ন্যায়ালয়ৰ 15টা দিনৰ ভিতৰত তামিলনাডু সরকারক জাননীৰ উত্তৰ দিয়াৰ নিৰ্দেশ বিদ্যুতৰ বিলে পুনৰ মাধ্যমৰ সুধাইছে জনসাধাৰণক তিনি মাহত তিনি গুণ পৰ্যন্ত বৃদ্ধি হৈছে বিদ্যুৎ মাচুল বছৰত দুই তিনিবাৰকৈ বৃদ্ধি হৈছে বিদ্যুৎ মাচুল স্মাৰ্ট মিটাৰ সংযোগৰ পিছতে বাঢ়িছে বিদ্যুতৰ বিল চৰকাৰী চাকৰিয়ালৰ প্ৰতিমাহে দৰমহা বাঢ়ে গতিকে বিদ্যুৎ মাচুল বঢ়াটো ডাঙৰ কথা নহয় বুলি মন্তব্য মন্ত্ৰী পীযুষ হাজৰিকাৰ নিয়ম মাফিক মাচুল বাঢ়ি গৈ বেছি বাঢ়িলে আমি ব্যৱস্থা ল'ম বুলি ক'লে মন্ত্ৰীগৰাকীয়ে নিযুক্তি কেলেংকাৰীক লৈ উত্তাল হৈ পৰিল সদন সদনৰ মজিয়াত বহি অখিল গগৈ সাব্যস্ত কৰিলে প্ৰতিবাদ সদনৰ মজিয়াত বহি প্লেকাৰ্ড লৈ প্ৰতিবাদ কংগ্ৰেছ বিধায়কৰ লখিমপুৰ মেডিকেল কলেজৰ নিযুক্তি কেলেংকাৰীৰ অভিযোগ খণ্ডন মানৱ ডেকাৰ বিধায়ক মানৱ ডেকা ৰঙহি বঙহিয়ে চাকৰি পোৱাৰ উঠিছে অভিযোগ ছচিয়েল মিডিয়াত অভিযোগৰ পিছতে সৰব বিৰোধী বিধায়ক অখিল গগৈ লখিমপুৰৰ লালুকত এল এম চি এইচৰ নিযুক্তি কেলেংকাৰীক লৈ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উত্তাল প্ৰতিবাদ বিধায়ক মানৱ ডেকা আৰু মন্ত্ৰী ভৱেশ কলিতাৰ প্ৰতিকৃতিত দাহ কৰি প্ৰতিবাদ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ শান্তি চুক্তি স্বাক্ষৰৰ পিছতে বৰঝাৰ বিমানবন্দৰত ব্যাপক আনন্দ পাঁচ আদিবাসী সংগঠনৰ সদস্যক আদৰাৰ লগতে নৃত্য গীত কৰি আনন্দ কৰিলে জনগোষ্ঠীৰ বিভিন্নজন কৰ্মী নেতৃবৃন্দই কেন্দ্ৰীয় চৰকাৰৰ লগত আদিবাসী উগ্ৰপন্থী সংগঠনৰ শান্তি চুক্তি ৰূপায়ণৰ পাছতে বোকাখাটত বিজয় উৎসৱ পালন আদিবাসী উগ্ৰপন্থী সংগঠন আনলাই আনন্দ কৰি জনগোষ্ঠীটোৰ সমস্যা সমাধান হ'ব বুলি কৰিছে আশা আদিবাসী শান্তি চুক্তি বিটিআৰৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বড়োৰ আদৰণি এই চুক্তিয়ে বড়োলেণ্ডত 100% শান্তি স্থাপনৰ লগতে অসমতো শান্তিৰ পৰিৱেশ বিৰাজ কৰাত সহায় কৰিব বুলি প্ৰকাশ কৰিলে বিটিআৰৰ মুৰব্বীগৰাকীয়ে নিযুক্তি কেলেংকাৰীক লৈ জয়া কলিতাৰ বিৰুদ্ধে দিয়া গোচৰ সন্দৰ্ভত ভৱেশ কলিতাৰ মন্তব্য মই আইনৰ ছাত্ৰ মই আইনৰ ওচৰলৈ গৈছো মোৰ আইনৰ ওপৰত আস্থা আছে আইনে ব্যৱস্থা ল'ব জয়া কলিতাৰ ছচিয়েল মিডিয়াত বিস্ফোৰক অভিযোগ জয়া কলিতাৰ বিৰুদ্ধে ততাতৈয়াকৈ ৰঙিয়া থানাত এজাহাৰ দাখিল কৰিছিল ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই এজাহাৰ দাখিলৰ পাঁচটা দিনৰ পিছত নৰম স্থিতি ভৱেশ কলিতাৰ মহানগৰীৰ পূজা কমিটিৰ সৈতে প্ৰশাসনৰ বহিল বৈঠক পূজা অনুষ্ঠিত কৰাৰ ক্ষেত্ৰত প্ৰশাসনে বান্ধি দিছে কেতবোৰ নিৰ্দেশনা পূজাৰ দিনকেইটা দোকানত নিচাযুক্ত সামগ্ৰী বিক্ৰী নকৰিবলৈ আহ্বান নিচাযুক্ত বস্তু বিক্ৰী হোৱাৰ খবৰ পালেই আৰক্ষীয়ে ল'ব ব্যৱস্থা পূজা কমিটিৰ বিষয় ববিয়াৰ আই কাৰ্ড থাকিব লাগিব মহিলা আৰু পুৰুষৰ প্ৰৱেশ আৰু প্ৰস্থানৰ পথ হ'ব লাগিব পৃথক পৃথক কমিটিৰ লোকে পূজা মণ্ডপৰ সমীপত ৰাখিব নোৱাৰিব বাহন আৰক্ষীয়ে এতিয়া পাৰ্কিঙত ৰাখিব লাগিব বাহন পূজাস্থলীৰ ভিতৰত দিব নোৱাৰিব দোকান ৰাস্তা পেণ্ডেল পাতি পূজা অনুষ্ঠিত নকৰিবলৈ নিৰ্দেশ প্ৰশাসনৰ ৰং ছাইডৰ গাড়ী নচলাবলৈ প্ৰশাসনৰ কঠোৰ নিৰ্দেশ হেলমেট পিন্ধি বাইক চলাবলৈ আহ্বান আৰোহী প্ৰতিটো পূজা মণ্ডপত পৰ্যাপ্ত স্বেচ্ছাসেৱক থাকিব লাগিব মণ্ডপে মণ্ডপে থাকিব লাগিব চিচিটিভিৰ লগতে পৰ্যাপ্ত পোহৰৰ ব্যৱস্থা ইয়াৰ বাবে পি ডি চি এলৰ পৰা ল'ব লাগিব অনুমতি পূজা মণ্ডপৰ দায়িত্ববাহী লোকৰ নাম বেনাৰত লিখা থাকিব লাগিব পূজা মণ্ডপত জাবৰ নিষ্কাশনৰ বাবে জি এম চিৰ পৰা দুবাৰকৈ যাব গাড়ী মূৰ্তি বিসৰ্জনৰ ক্ষেত্ৰত থাকিব বিশেষ নিয়ম মুখ্যমন্ত্ৰীৰ নিৰ্দেশ পূজাৰ সময়ত পথ দুৰ্ঘটনা মৃত্যু হ'ব নালাগে কোনো লোকৰ বেটকুচি বশিষ্ঠ কাছাৰী চুনচালিত হ'ব বিসৰ্জন পৰ্ব 15 মিনিটত শেষ হ'ল টি টুৱেণ্টিৰ ষ্টুডেণ্ট টিকট 475 মূল্যৰ টিকট বিক্ৰী শেষ হৈছে 2 অক্টোবৰত খেল আছে ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ মাজত 1500 টকাৰ পৰা 6000 টকালৈকে টিকটৰ মূল্য নিৰ্ধাৰণ কৰা হৈছে বিধানসভাৰ নীতি নিয়মেৰে কাম কাজ পৰিচালনা কৰাত সহায় কৰিবলৈ জনালে আহ্বান ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই সকলো বিধায়কৰ প্ৰতি জনালে এই আহ্বান প্ৰাক্তন মন্ত্ৰী তিলক গগৈৰ পুত্ৰ ধ্ৰুৱ গগৈৰ চৰম পন্থা বাছি ল'লে আত্মহনন কৰিলে ৰুক্মিণী গাঁৱত ষ্টাৰ টুৰিষ্ট ডিপাৰ্টমেণ্টত সংঘটিত এই ঘটনা পিষ্টলেৰে নিজৰ মূৰত গুলী আত্মহত্যা ধ্ৰুৱ গগৈ মহানগৰীত পুনৰ শিশু অপহৰণৰ ঘটনা ভঙাগড় শ্ৰীনগৰৰ পৰা 10 বছৰীয়া কন্যা শিশুক অপহৰণ ঘৰুৱা বাহন চালকৰ টিউচনলৈ নিয়াৰ বাটৰ পৰাই অপহৰণ কৰাৰ চেষ্টা কৰিলে শিশুটি যোৰাপাত গণেশ মন্দিৰৰ সমীপৰ পৰা উদ্ধাৰ কৰা হৈছে অপহৰণ হোৱা শিশুটি শিশুটিক মুক্তিৰ বাবদ দাবী কৰিছিল 7 লাখ টকা আৰক্ষীৰ জালত পৰিছে গাড়ী চালক অপহৰণকাৰী বৰপেটাৰ নৰহৰি বৰ্মন পুনৰ হেকাৰৰ কবলত এছ বি আইৰ গ্ৰাহক একাউণ্ট ৰঙিয়া ভৈয়াৰাৰ অৱসৰপ্ৰাপ্ত শিক্ষক জাকিৰ হুছেইনৰ এছ বি আইৰ একাউণ্টৰ পৰা হেকাৰে 3 দিনত উঠিলে 6 লাখ টকা
গুৰেশ্বৰত মাটিৰ পৰা নিৰ্গত ধোঁৱাই সৃষ্টি কৰিছে ৰহস্যৰ চাৰিদিন ধৰি মাটিৰ তলৰ পৰা নিৰ্গত হৈ আছে বিষাক্ত গেছ প্ৰশাসনে জে চি বিৰে গাঁত খান্দি চোৱাৰ পিছত গৰম পানী নিৰ্গত হোৱা ঘটনাই এতিয়া উদ্বিগ্ন কৰি তুলিছে অঞ্চলবাসী কামপুৰ আৰক্ষী এমাহে গ্ৰেপ্তাৰ কৰিব পৰা নাই অপহৰণ আৰু ধৰ্ষণত জড়িত চাৰি অভিযুক্ত 16 আগষ্টত ঘৰৰ সন্মুখৰ পৰা এগৰাকী যুৱতীক কুচুলাই অপহৰণ কৰি নি এটা গোপন কোঠাত আবদ্ধ কৰি শাৰীৰিক নিৰ্যাতন চলোৱা হৈছিল শিৱসাগৰত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে তিনিটাকৈ চোৰক চাংচাংমাই ডুকুৱৰ ঋষিৰাজ শইকীয়াক গ্ৰেপ্তাৰ কৰাৰ লগতে উদ্ধাৰ কৰিছে দুখন মটৰচাইকেল অব্যাহত সোধা পোছা মাজুলী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুৰ্ধৰ্ষ ডকাইত ভাস্কৰ বৰাক যোৰহাট দগাঁৱৰ বকুল বৰাৰ ঘৰত দিন ডকাইতিৰ অভিযোগত আৰক্ষীয়ে বিচাৰি আছিল ভাস্কৰ বৰাক জাগীৰোডৰ কিলিং নৈত চলিছে বালিৰ অবৈধ মহল উচ্চ ক্ষমতাসম্পন্ন মেচিন ব্যৱহাৰ কৰি দিনে নিশাই দুষ্ট চক্ৰৰে চলাই গৈছে খনন গোচাইগাঁৱৰ চেৰফাংগুৰিত আৰক্ষীৰ অভিযানত জব্দ 350 কাৰ্টন বিলাতী সুৰা এখন ট্ৰাকৰ পোহৰ বস্তাৰ তলত টুকুৱাই আনিছিল বিলাতী সুৰাক বোকাখাটত 31টা দেশীয় কুকুৰ কৰা হল জব্দ গৰুৱাৰ বাহিত বস্তাত ভৰাই থোৱা অৱস্থাত আৰক্ষীয়ে উদ্ধাৰ কৰিছে কুকুৰখিনি নাগালেণ্ডত বিক্ৰী কৰিবলৈ কোনো সৰবৰাহকাৰীয়ে নিয়াৰ চেষ্টা চলোৱাৰ সময়তে আৰক্ষীয়ে কৰিলে জব্দ কৰিটোলত বলেৰ বাহনে খুন্দিয়া স্কুটি আৰোহী বলেৰত আছিল অসম আৰক্ষীত কৰ্মৰত বিকু আহমেদ আৰু অগ্নি নিৰ্বাপক বাহিনীত কৰ্মৰত ৰাজীৱ আলী দুৰ্ঘটনাৰ পাছতে স্কুটি আৰোহী ৰেকিব উদ্দিনক দুৱে আক্ৰমণ কৰাৰো উঠিছে গুৰুতৰ অভিযোগ বৰমা বৰজাৰত চোৰে চলালে লুটপাট ঘৰত কোনো নথকাৰ সুযোগ লৈ ৰূপম বৰ্মনৰ ঘৰত চোৰে চলালে চাফাই অভিযান সোমাই লুটি নিলে লক্ষাধিক টকাৰ সা সামগ্ৰী ৰঙিয়াৰ 31 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত ভয়ংকৰ এক পথ দুৰ্ঘটনা নলবাৰী অভিমুখী হুণ্ডাই আই-10 বাহনে মহতিয়ালে স্কুটি আৰোহীক দুৰ্ঘটনাত গুৰুতৰভাৱে আহত দুগৰাকী স্কুটি আৰোহী কৰ্মসংস্থাপনৰ বাবে গৈ অৰুণাচল প্ৰদেশৰ দুৰ্গম অঞ্চলত আবদ্ধ মৰাণৰ খোৱাং বোকাখুলাৰ 11জনকৈ যুৱক 2 ছেপ্টেম্বৰত ঘৰৰ পৰা অৰুণাচল প্ৰদেশলৈ গৈছিল যুৱককেইজন ইতিমধ্যে বাঘতলি পথাৰৰ 3জন যুৱকক কৰা হৈছে উদ্ধাৰ যুদ্ধবিৰত 5 আদিবাসী সংগঠনৰে শান্তি চুক্তি স্বাক্ষৰিত হল কিন্তু 1996 চনত সংঘটিত গোষ্ঠীগত সংঘৰ্ষৰ বলি হোৱা চিৰাং বেংতলৰ 72টা পৰিয়াল আজিও উভতি যাব পৰা নাই নিজ নিজ ঘৰলৈ বাক্সা শালবাৰী ভোকমাৰী কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ প্ৰতিবাদ জনজাতিকৰণৰ পৰা বঞ্চিত কৰাৰ প্ৰতিবাদতে প্ৰধানমন্ত্ৰী কেন্দ্ৰীয় জলজাতীয় পৰিক্ৰমা মন্ত্ৰী আৰু ৰাজ্যৰ মুখ্যমন্ত্ৰী পুতলিকা দাহ কৰি সাব্যস্ত কৰিলে প্ৰতিবাদ স্বজনগোষ্ঠীক জনজাতি মৰ্যাদা প্ৰদান নকৰাৰ প্ৰতিবাদত কোচ ৰাজবংশী সন্মিলনী দৰং জিলা সমিতি আৰু সদৌ অসম যুৱ ছাত্ৰ সন্মিলনীৰ প্ৰতিবাদ প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰী পুতলিকা দাহ বজাৰ এফ আৰ ইউ হাস্পতালত চিকিৎসকৰ পৰিৱৰ্তে সন্তান প্ৰসৱ কৰাইছে নাৰ্ছে এগৰাকী প্ৰসূতিৰ সন্তান প্ৰসৱৰ পিছতে সৃষ্টি হল ব্যাপক প্ৰতিক্ৰিয়া সন্তানটিৰ মৃত্যু ঘটাৰ লগতে চিকিৎসাধীন হৈ আছে এতিয়া মহিলাগৰাকী জনজাতিকৰণৰ পৰা বঞ্চিত কৰাত কলিয়াবৰত কোচ ৰাজবংশী সন্মিলনীৰ প্ৰতিবাদী কাৰ্যসূচী প্ৰধানমন্ত্ৰী ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ প্ৰতিকৃতি দাহ কৰি সাব্যস্ত কৰিলে প্ৰতিবাদ ধেমাজিত চুটীয়া ছাত্ৰ সন্থাৰ প্ৰতিবাদ জনজাতিকৰণৰ পৰা বঞ্চিত কৰাত কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে সাব্যস্ত কৰিলে প্ৰতিবাদ অসমৰ 6 জনগোষ্ঠীক জনজাতিকৰণৰ পৰা বঞ্চিত কৰাৰ পিছত আকাশৰ প্ৰতিবাদ দুধনৈত ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধ কৰি প্ৰধানমন্ত্ৰী কেন্দ্ৰীয় জনজাতি পৰিক্ৰমা মন্ত্ৰী আৰু অসমৰ মুখ্যমন্ত্ৰীৰ প্ৰতিকৃতি দাহ কৰি সাব্যস্ত হল প্ৰতিবাদ নুমলীগড়ৰ বগীঢলা চাহবাগিচাত শ্ৰমিকৰ উত্তাল প্ৰতিবাদ মালিকপক্ষই 5 বছৰ পূৰ্বে প্ৰাপ্য বিচাৰি যোৱা শ্ৰমিকক নিৰ্বিচাৰ গুলী চালনা কৰি আহত কৰিছিল কেইবাজনো শ্ৰমিক হৈছিল আহত ঘটনাৰ ন্যায় বিচাৰি চাহ জনজাতি ছাত্ৰ সন্থাই কৰিলে প্ৰতিবাদ মৰাণত জনজাতিকৰণৰ দাবী টাই আহোম যুৱ পৰিষদৰ প্ৰতিবাদ প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰী পুতলিকা দাহ কৰি সাব্যস্ত হল প্ৰতিবাদ জনজাতিকৰণৰ পৰা বঞ্চিত কৰাৰ প্ৰতিবাদত মৰিগাঁওতো প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ আক্ৰাছু আৰু চুতীয়া সন্মিলনৰ ৰাজপথত প্ৰধানমন্ত্ৰীৰ প্ৰতিকৃতি দাহ কৰি হল প্ৰতিবাদ বিজেপিক ত্যাগ কৰিবলৈ আহ্বান সকলো কোচ ৰাজবংশীক কেন্দ্ৰ আৰু ৰাজ্য চৰকাৰে জনগোষ্ঠীটো পুনৰ প্ৰতাৰণা কৰাৰ উঠিছে গুৰুতৰ অভিযোগ গোচাইগাঁও জিলা কোচ ৰাজবংশী সন্মিলনীয়ে সংবাদমেলৰ জৰিয়তে জনালে আহ্বান আকাশৰ ধুবুৰী জিলা সমিতিয়ে পাগলাহাট বজাৰত প্ৰধানমন্ত্ৰী আৰু অসমৰ মুখ্যমন্ত্ৰীৰ প্ৰতিকৃতি দাহ কৰি সাব্যস্ত কৰিলে প্ৰতিবাদ কোচ ৰাজবংশীক জনজাতিকৰণৰ প্ৰতাৰণাৰ গুৰুতৰ অভিযোগ ঢেকিয়াজুলি চাহ বাগিচাত বোনাছক কেন্দ্ৰ কৰি তীব্ৰ উত্তেজনা মালিকপক্ষৰ বিৰুদ্ধে বঞ্চনাৰ অভিযোগ ক্ষুব্ধ চাহ শ্ৰমিকৰ চাহ মজদুৰ সংঘৰে গোপন বুজাবুজিৰে 20% পৰিৱৰ্তে মাত্ৰ 15%হে বোনাছ দিবলৈ বিচৰাত শ্ৰমিকসকলে সাব্যস্ত কৰিলে বিক্ষোভ কাৰ্যসূচী
দক্ষিণ কামরূপৰ সুন্তলি পঞ্চায়ত কাৰ্যালয়ত ৰাইজৰ প্ৰতিবাদ প্ৰধানমন্ত্ৰী আৱাস যোজনা গৃহ লাভৰ পৰা প্ৰায় 2 শতাধিক হিতাধিকাৰী বঞ্চিত হোৱাৰ অভিযোগতে এই প্ৰতিবাদী কাৰ্যসূচী শিৱসাগৰত ৰাজ্যিক নিযুক্তি পৰীক্ষাক লৈ কেএমএছএছৰ প্ৰতিবাদ ৰাজ্যিক নিযুক্তি পৰীক্ষা আৰু আন আন বিভাগসমূহত হোৱা নিযুক্তি দালালি বন্ধ কৰাৰ লগতে নিকা প্ৰক্ৰিয়াৰে যোগ্যজনক স্থান দিয়াৰ দাবী উত্থাপন কৰিছে কেএমএছএছে শিৱসাগৰ মুক্তিনাথ চাৰিআলিত গোচৰাজ পক্ষী ছাত্ৰ সন্থাৰ প্ৰতিবাদ জনজাতিকৰণৰ মৰ্যাদা নিদিয়াৰ কেন্দ্ৰৰ বিৰুদ্ধে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিলে সংগঠনটোৱে কলিয়াবৰত বিদ্যুৎ গ্ৰাহকৰ প্ৰতিক্ৰিয়া বিদ্যুতৰ মাচুল বৃদ্ধিৰ জনতাৰ মূৰত মাধমাৰ ফুটোৱাৰ অভিযোগ হঠাৎ দুগুণ তিনিগুণ বিদ্যুতৰ মাচুল বৃদ্ধিয়ে চকু কপালত তুলিছে সকলোৰে ফেৰী সেৱাৰ ভাড়া বৃদ্ধিৰ প্ৰস্তাৱক লৈ মাজুলীৰ জি ৱাই চি পিৰ তীব্ৰ বিৰোধিতা ন্যায়ালয়ৰ নিৰ্দেশ অমান্য কৰি আভ্যন্তৰীণ জল পৰিবহণ বিভাগে বৃদ্ধি কৰিব বিচাৰিছে ভাড়া পাইহাটা চাৰিআলিৰ পিয়লিখাটা গাঁৱৰ পশুধন চিকিৎসা কেন্দ্ৰৰ জৰাজীৰ্ণ ৰূপ চিকিৎসা কেন্দ্ৰটোৰ দুৰৱস্থাৰ বাবে অঞ্চলবাসীয়ে গোধনসমূহৰ চিকিৎসা কৰাবলগীয়া হয় কমলপুৰ অথবা চাংচাৰিহে ৰঙাপাৰা কৃষি পথাৰত ড্ৰোনৰ সহায়ত নেনো ইউৰিয়া প্ৰয়োগ 10 লিটাৰ নেনো ইউৰিয়া কঢ়িয়াই লৈ যাব পাৰে ড্ৰোনখনে 6 মিনিটত 30 ছেকেণ্ডৰ ভিতৰতে প্ৰায় 3 বিঘা কৃষি পথাৰত সাৰ প্ৰয়োগ কৰিব পাৰে ড্ৰোনে এনএইচপিচিৰ গেৰুকামুখ প্ৰকল্পত পুনৰ ঘটি গ'ল অঘটন খহি পৰিল 2 নম্বৰ টানেললৈ যোৱা পথৰ এটা অংশ পথটোত সৃষ্টি হৈছে প্ৰকাণ্ড এটা গাঁতৰ নামনি পন্থীৰ জলবিদ্যুৎ প্ৰকল্পৰ কামত ব্যাহত ৰঙিয়া চেনিমাৰা বিহপাৰা ৰাইচৰ প্ৰতিবাদী কাৰ্যসূচী তেওঁলোক নিজে নামিল পথ নিৰ্মাণত শিশু মহিলাৰ পৰা বৃদ্ধলৈকে উঠি পৰি লাগিল পথ নিৰ্মাণৰ কামত ৰাইজে কাঠিৰ ধন ভাঙি নিৰ্মাণ কৰে প্ৰায় 1 কিলোমিটাৰ পথ ৰঙিয়াৰ 1 নম্বৰ ৱাৰ্ডৰ চৰকাৰী পথৰ ওপৰত নিৰ্মাণ এখন পকী দেৱাল বিক্ৰম সিং লহকৰে তেওঁৰ ম্যাদী পট্টাৰ চৰকাৰী পথ নিৰ্মাণ কৰাৰ অভিযোগ উত্থাপন কৰিছে দাখিল হৈছে দখল কৰাৰ অভিযোগ পথছোৱা 15 ছেপ্টেম্বৰ সময়সীমা বান্ধি প্ৰশাসনে জাননী দিয়াৰ পিছতো উত্তৰ গুৱাহাটীত ৰহস্যজনক কাৰণত নচলিল কোনো উচ্ছেদ পুলুং আৰু দক্ষিণ লেঙাৰ 2000ৰো অধিক বিঘা চৰকাৰী ভূমিত উচ্ছেদৰ জাননী দিয়াৰ পিছতো পোৱা নাছিল উচ্ছেদ ধেমাজি জিলাৰ জোনাইৰ দেৱী নদীৰ বানৰ সংহাৰী মূৰ্তি ভদীয়া বানত ভৰিল ঘৰ বাৰী অনিষ্ট হৈছে শ শ বিঘা কৃষিভূমি বানত উটি গৈছে বহু জীৱ জন্তু দীপৰ বিলৰ কাষৰ ডাম্পিং গ্ৰাউণ্ড স্থাপনক লৈ পুনৰ জি এম চিৰ বিৰুদ্ধে সৰহ বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতা বিধানসভাৰ প্ৰস্তুতৰ কালত বিভাগীয় মন্ত্ৰীক অভিযোগ বিজ্ঞানসন্মতভাৱে স্থাপন নকৰাৰ ফলতে ফল ভুগিবলগীয়া হৈছে গুৱাহাটীবাসীয়ে কলিয়াবৰৰ ঐতিহ্যমণ্ডিত ভৰালী নামঘৰত মাধৱদেৱৰ তিথি পালন হৰি নাম ধ্বনিৰে মুখৰিত হৈ পৰিল নামঘৰ প্ৰাংগণ নিশাৰ ভাগলৈকে প্ৰদৰ্শিত হয় সীতাহৰণ বালিবধ ভাওনা আধুনিকতাৰ ধামখুমীয়াত সমাজৰ পৰা নোহোৱা হৈছে গৰু গাড়ী শিৱসাগৰ আমগুৰি বৰচিলা চাহ বাগিচা ব্ৰিটিছ যুগৰ পৰম্পৰা জীয়াই ৰখাৰ এখন বিশেষ গৰু গাড়ীয়ে লাভ কৰিছে বিশেষ চৰ্চা অসম ত্ৰিপুৰা সীমান্ত কৰিমগঞ্জৰ চোৰাইবাৰী আৰক্ষী চকীত নিয়োজিত উপ পৰিদৰ্শক নিৰঞ্জন দাসক পুৰস্কৃত 2022 চনৰ পৰা সীমান্তৱৰ্তী এলেকাত আৰক্ষী বিষয়াজনে অভিলেখ সৃষ্টি কৰি ভোজন পৰিমাণৰ গাঁজা জব্দ কৰিবলৈ হৈছে সক্ষম অসম চাহ জনজাতি ছাত্ৰ সন্থাৰ ডিমৰীয়া শাখা সমিতিৰ উদ্যোগত আৰু বামুণখাট উপশাখা সমিতিৰ সহযোগত 5 দিনীয়া কাৰ্যসূচীৰে পালন কৰা হৈছে কৰম উৎসৱ ৰঙাপাৰাৰ অঞ্চলী শিল্পালয়ত নিৰ্মাণ কৰা হৈছে 140টা বিশ্বকৰ্মাৰ মূৰ্তি ইতিমধ্যে অসম অৰুণাচল সীমান্তৰ প্ৰায় 50ৰো অধিক মূৰ্তি ৰপ্তানি কৰিছে অঞ্চলী শিল্পালয়ে অন্য বছৰৰ তুলনাত এইবাৰ বৃদ্ধি হৈছে অৱশ্যে প্ৰতিমাৰ দাম নুমলীগড়ৰ দৈকৃঙত পূজাক লৈ ব্যস্ত হৈ পৰিছে মৃশিল্পীসকল অন্তিম বৰষত ব্যস্ত ডাঙৰ আৰু আকৰ্ষণীয় মূৰ্তি তৈয়াৰ কৰাত অসুখিত প্ৰতিযোগিতাত নামি পৰিল শিল্পীসকল শনিবাৰে বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা ঢেকীয়াজুলিৰ দৈনিক বজাৰ বিপণীসমূহত উভৈনদী হৈ পৰিছে পূজাৰ সামগ্ৰীবোৰ ৰং বিৰঙৰ মালাৰে ভৰি পৰিছে বজাৰ কলিয়াবৰত বিশ্বকৰ্মা পূজা উপলক্ষে ৰং বিৰঙী নানা ৰঙী ফুলৰ মালাৰে ভৰি পৰিছে বজাৰ পূজাৰ দিনটো নিজ নিজ বাহন মালাৰে সজাই পৰাই তুলিবলৈ মালা কৰাৰ বাবে বজাৰ ভিৰ বাঢ়িছে গ্ৰাহকৰ শনিবাৰে বিশ্বকৰ্মা পূজা উপলক্ষে কলিয়াবৰত নলতলীৰ শিল্পালয়ত নিৰ্মাণ প্ৰায় সম্পূৰ্ণ হৈছে বিশ্বকৰ্মাৰ শতাধিক মূৰ্তি এতিয়া বিক্ৰীৰ বাবে হৈছে সাজু আকাৰ অনুসৰি একোটা বিশ্বকৰ্মা মূৰ্তিৰ মূল্য 1500ৰ পৰা 3000 টকা কলিয়াবৰৰ এইখন শিল্পালয়ত বিশ্বকৰ্মা পূজা উপলক্ষে দুয়োটাৰ বজাৰতো গ্ৰাহকৰ ভিৰ দেখিবলৈ পোৱা গৈছে মৃণ্ময় শিল্পীসকলে নিৰ্মাণ কৰা প্ৰতিটো আটকধুনীয়া বিশ্বকৰ্মা মূৰ্তিৰ এইবাৰ বৃদ্ধি পালে দাম সমগ্ৰ ৰাজ্যৰ লগতে গোৱালপাৰাতো বিশ্বকৰ্মা পূজাক লৈ এটা উখলমাখল পৰিৱেশে বিৰাজ কৰিছে গোৱালপাৰা চহৰৰ নতুন বজাৰত পুৱাৰে পৰা ফুলৰ মালা কিনিবলৈ বজাৰত দেখিবলৈ পোৱা গৈছে গ্ৰাহকৰ লানি নিচিকা ভিৰ মহানগৰীৰ চাই বিকাশ জুনিয়ৰ কলেজত
মাস্টোর ড্রাগস বিরোধী সজাগতামূলক সভা যুব প্রজন্মর মাজত বৃদ্ধি পাওয়া নিচাযুক্ত দ্রব্যর প্রতি আসক্তির বিরুদ্ধে মাস্টোর উদ্যোগত আয়োজন করা হল এই বিশেষ সজাগতা সভাখন। মহানগরীর পানীখাইটির অবস্থিত ডাউন টাউন বিশ্ববিদ্যালয়ের নবম সমাবর্তন অনুষ্ঠান অনুষ্ঠিত হল। কার্যসূচীত উপস্থিত থাকে রাজ্যপাল প্রফেসর জগদীশ মুখীর শিক্ষামন্ত্রী ডক্টর রমেশ কিশোর। উজবেকিস্তানের সমরকন্দত রাষ্ট্রপতি পরিষদর 22 সংখ্যক বৈঠকত প্রধানমন্ত্রী নরেন্দ্র মোদীর অংশগ্রহণ। সমরকন্দত উপস্থিত হওয়ার পিছতে প্রধানমন্ত্রী সুষমা আদরণি জানালে উজবেকিস্তানের প্রধানমন্ত্রী আব্দুল্লা আরিফোভে। অব্যাহত আছে কংগ্রেসের ভারত জোড়ো যাত্রা। কেরালা পলায়ানথোডুর আরম্ভ করা এই যাত্রাত রাহুল গান্ধীর সংকট দিছে শতাধিক কংগ্রেস সমর্থকে। লক্ষ্ণৌর জ্ঞান গঙ্গা কমপ্লেক্সর এখন সেলুনত লাগিল ভয়ঙ্কর জুই। বিধ্বংসী অগ্নিকাণ্ডত সেলুনখনত সম্পূর্ণরূপে ভস্মীভূত হল। অগ্নি নির্বাপকর তৎপরতা জুই নির্বাপন করা হল। উত্তর প্রদেশের মির্জাপুরত অবৈধ সুলাই ফ্যাক্টরি হল উৎখাত। কাসওয়ান আরক্ষীর অভিযানত উৎখাত অবৈধ সুলাই ফ্যাক্টরিটোই। এই ঘটনা তিনিজন লোক আহত। উত্তর প্রদেশের উন্নাওত ঘটিগল এটা অঘটন। হঠাৎ এটা আবাসী ঘরের খুঁই পড়ল সাত। এই শোকাবহ ঘটনা প্রাণ হেরুয়াইছে এটা পরিয়ালের তিনিজন কৈলিকে। লক্ষ্ণৌত হয়েছে কৃত্রিম বান। নেড়া নেপেরাকৈ হয়ে থাকা বরষুণের পিছতে বানত প্লাবিত হয়ে পড়েছে লক্ষ্ণৌ শহরের ন ন অঞ্চল। বানত আবদ্ধ লোকসকলের মাজত এটি হাহাকার অবস্থা। উত্তর প্রদেশের প্রয়াগরাজত প্রতিকূল বতরের বাবে কেদারনাথের যাত্রীর বাবে প্রশাসনে জারি করলে নির্দেশনা। লগতে বেয়া বতরের বাবে কেদারনাথ যাবলীয় পথটি প্রশাসনে নিয়োগ করলে স্বেচ্ছাসেবক আর সেনাবাহিনী। লক্ষ্ণৌর দিলকুসাত এটা ঘরের দেওয়াল খহি পড়াত নগী লোকে হেরালে প্রাণ। নেড়া নেপেরাকৈ হয়ে থাকা বরষুণের ফলত অঘটিত হয়েছে শোকাবহ ঘটনাটো। এই ঘটনাত আহত হল দুগী লোক। শনিবার প্রধানমন্ত্রী নরেন্দ্র মোদীর জন্মদিনের ভারতলৈ অনা হব নামিবিয়ার আটাইতকৈ চিতা। মধ্যপ্রদেশের কোন রাষ্ট্রীয় উদ্যানত রখা হব এই বিরল প্রজাতির চিতা কেটা। উত্তর ক্যালিফোর্নিয়ার সিয়েরা নেভাদাত 60,000 একরতকৈ অধিক ভূমি বিয়পিছে। এটা বঞ্চি ভয়ঙ্কর রূপ লৈছে। আকাশমার্গেরে জুই নির্বাপনের চেষ্টা অব্যাহত। অগ্নি নির্বাপক বাহিনীর মঞ্জুর বাবে কেইবাখনো সরু সরু শহর খালি করেছে প্রশাসনে। প্লাস্টিকের বিশাল আবর্জনায় বিনষ্ট করেছে এল সালভাডোরের সুচিটলান হ্রদটো। এল সালভাডোর আর হন্ডুরাসের স্থানীয় লোকসকলে প্লাস্টিকের সামগ্রী ভরি থাকা বিল আর জলাশয়সমূহ নিজে পরিষ্কার করার ব্যবস্থা হাতত লৈছে। রাশিয়ান সেনার আক্রমণ সন্ত্রাসিত ইউক্রেইনের বাখমুতর বাসিন্দাসকল কেইবা মাহু ধরে শহরখনত রাশিয়ান সেনাবাহিনীর ধারাসার গুলিবর্ষণত অব্যাহত আছে। ধ্বংসল লীলা শহরখনের ঠায়ে ঠায়ে ধ্বংসস্তূপ। শেহতীয়াকৈ শহরখনের একটা পাঁচমহলীয় অট্টালিকা ধ্বংসস্তূপত পরিণত হল। গুয়েটামালার স্বাধীনতা দিবসের কার্যসূচীত ঘটিল অঘটন। পদপিষ্ট হয়ে 9 জন লোকে হেরালে প্রাণ। লগতে আহত হয়েছে 20 জনকৈ লোক। আহতসকল ঘটনাতয়াকৈ চিকিৎসালয় ভর্তি। ইরাকর কারবালা তীর্থযাত্রীর ভিড়। বিশ্বের অন্যতম বৃহৎ ধর্মীয় সমাবেশ আরবাইন তীর্থযাত্রাত হাজার হাজার লোকে করলে ভিড়। ইরাকর কারবাইলত হাজার হাজার মুসলিম শিয়া উপাসকসকলে জানালে আদরণি। তালিবানত চুরাম ব্যবসায় করা বিরল প্রজাতির পাহাড়িয়া ছাগলী হল উদ্ধার। কসাইর হাতের পরা ছাগলী উদ্ধার করে কাবুল চিড়িয়াখানা গতালে উদ্ধারকারী বাহিনী। রাজকুমার গেট আর রাজকুমারী উইলিয়ামে স্যান্ড্রিংহাম ভ্রমণ করে শুভাকাঙ্ক্ষীসকলক জানালে সম্ভাষণ। ম্যাঞ্চেস্টারের ওয়েস্টমিনস্টার হলত মহারাণীক অন্তিম ডোজ শ্রদ্ধাঞ্জলি দিবলৈ অহা লোকর মত বিনিময় করা দেখা গেল। ধ্বংসস্তূপর মাজর 24 ঘণ্টার পিছত সুকলমে উদ্ধার হল এটি চারিমহলীয়া শিশু। জর্ডানত সংঘটিত হল ঘটনা। বহুমহলীয়া আবাসিক অট্টালিকা ভাঙি পড়াত বহু লোকে হেরালে প্রাণ। যুদ্ধবিধ্বস্ত মধ্য ইউক্রেইনের ক্রিভিক রিজ চহরখনত হয়েছে বান। রাশিয়ার আক্রমণত এটা বান্ধর ক্ষতিসাধন হওয়ার পিছতে ইনহুলিস নদীর বাহনি পানিয়ে বুড়াই পেলাইছে চহরখন। পূব চীনত মুইফা নামৰ সাগরীয় ধুমুহার প্রকোপ বাড়িছে। তীব্র বতাহ আর বরষুণে চীনের খন জনবসতিপূর্ণ অঞ্চলসমূহ তছনছ করেছে। 26,000 লোকে ঘর খুলি গেছে। মেক্সিকো শহরের জোকালোত মেক্সিকানসকলে উদযাপন করলে স্বাধীনতা দিবস। কোভিড মহামারীর দুবছর বিরতির পিছত দেশখনে স্পেইনের স্বাধীনতা লাভ করার স্মৃতি পুনের বৃহৎ রাজহুয়া উৎসব পালন করেছে।